हेलो एवरीवन मैं मेकअप आर्टिस्ट अनिशा आपनालोकर বাবে পুনৰ নতুন এটি ভিডিঅ' লৈ আহিছো আশা কৰো আপোনালোক সকলোৰে ভাল মোৰো ভাল আজি লৈ আহিছো ডনাট ইউজ মেচি বান মোৰ আগৰ ভিডিঅ' এটা দিয়া আছে ডনাট ইউজ কেনেদৰে কৰিব পাৰো কিন্তু আজি লৈ আহিছো ডনাট ইউজ মেচি বান ডনাটৰ ওপৰত আমি কেনেদৰে মেচি বান কৰিব পাৰো তাৰে ওপৰত লৈ আহিছো যি সকলে জানে তো জানে কিছু সংখ্যক আছে নাজানে মেচি বান কেনেদৰে কৰিব পাৰে তো মই তেওঁলোকৰ বাবে লৈ আহিছো ভিডিঅ'টো চাই যাব স্কিপ নকৰিব আশা কৰো বুজি পাব तो চাই যাব এতিয়া প্ৰথমতে মই লাইনটো বনাই লম ফ্ৰন্টৰ পৰা मैं प्रथमते लाइनটো বনাই লৈছো এইখিনিত মই কোনো ধৰণৰ স্টাইল নিদিও তাৰ কাৰণে সিম্পল ৰাখিম যদি আপোনালোকে কিবা স্টাইল দিব বিচাৰে দিব পাৰে মই সিম্পল ৰাখিম যেটো মই মেচি বান দেখুৱাম কৈছো মই ডনাটৰ ওপৰত মেচিটোহে ভালৰে কৰি কানে দেখুৱাম এতিয়া চাব মই পনিটেল কৰি লৈছো এটা ইউজ কৰিম মই ডনাট এয়া দেখিছে মই ডনাট ইউজ কৰিছো ইয়াৰ লগত মই ইউপিন ব্যৱহাৰ কৰিম চাৰিটা দেখুন তুমি এই বক্সটোত আছে ইউপিনটো মই ব্যৱহাৰ কৰিম প্ৰথমতে মই ডনাটত দিম ডনাটত দি পিছফালে চুলিৰ লগত এনেদৰে মই ঠেলি দিম ৰাবাৰৰ সৈতে এতিয়া মই বেনি কৰি লম সৰু সৰু কৰি এনেদৰে ফাইনালি খোপাটো হৈ গ'ল ডনাট ইউজ মেচি বান চাকচোন মই চুলিখিনি অলপ মেচি মেচি টাইপ কৰি দিছো এনেদৰে আৰু মাজত মই ইউপিন সোমাই দিছো ষ্টাইলৰ কাৰণে অলপ ভাল দেখাৰ কাৰণে ৰ'জ এটা দি দিছো চাকচোন কিমান ধুনীয়া লাগিছে
আছিল ফাইনেল লুকটো চালে ডনা টিউজ মেচি বান কেনেদৰে বান্ধিব পাৰে মই ধুনীয়াকৈ দেখুৱাই দিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি চাই ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আকৌ আহিছোঁ নতুন এটি ধুনীয়া সুন্দৰ ভিডিঅ'ৰ সৈতে তেনেহ'লে আজিলৈ বাই বাই আৰু কেনেকুৱা লাগিছে জনাব দেই সোপাটো